আগৰ দুখৰত টকা ঘটাৰ যন্ত্ৰ আছিলোঁ, এতিয়া পেঞ্চনৰ টকাকেইটাৰ বাবে থাকিবলৈ খাবলৈ পাইছোঁ। নহ'লে ঘৰৰ পৰা কেতিয়াবা উলিয়াই দিলেহেঁতেন। তেনেকে কিয় কয় দেউতা? এইখন আপোনাৰ ঘৰ, আপুনি এইখন ঘৰৰ মুৰব্বী, আপোনাক কোনে উলিয়াব? আচলতে আপুনি জানে বুলিহে মই আপোনাক খবৰটো জনোৱা নাছিলোঁ। বলক, মেচিনটো এবাৰ চাই আহিব। চাম, যদি এইটো অহাৰ পৰা তোমাৰ কষ্ট কম হয় মই বৰ শান্তি পাম। শুনা, তুমি ফ্ৰিজ আৰু টিভি কিনিবলৈ কাৰ লগত গৈছিলা? মাৰ লগত? মই ক'ত গৈছিলোঁ? মা আৰু মণিহে গৈছিলে। মা আৰু মণি? মোৰ লগৰ এটাই ক'লে তুমিহে তুমি আছিলা। মই নাই যোৱা, মিছা কৈছোঁ যদি মাক সোধা। তুমি আকৌ কিয় মিছা কথা ক'বা? এগিলাচ পানী খাওঁ। আনি আছোঁ ৰবা। ৰমেনে ভুল কৰিছে নে দীপাই মিছা কথা কৈছে? ৰমেনকে সোধো ৰ। নাই, নুসুধো। কিবা ভাবে সি, কিন্তু দীপাই কিয় এনেকৈ ক'লে? আপোনাৰ পেঞ্চনৰ টকাটো হ'ল নহয়? পেঞ্চনৰ পইচা কিমান আহিল নাহিল, কিমান খৰচ কৰিবা, কিমান সাঁচিবা, সেইটো হিচাপ তুমিহে ৰাখা, মই কি জানো। হ'ব, বাহাদুৰি মাৰিব নালাগে। বিয়া হোৱাৰ দিন ধৰি যে গোটেই ঘৰখন নিয়াৰিকৈ চলাই আছো, খবৰ আছে? এতিয়া পেঞ্চন পোৱাৰ পাছত নাখাই আছে নে নিপিন্ধি আছে? সেইকাৰণে টকা পইচাৰে মেচিন কিনিছা? শুনক, আপোনালোক মতা মানুহবোৰে এটা চকুৰে চাই এফালেহে দেখে, আমি মাইকী মানুহবোৰে সকলো ফালে চাওঁ, চব দেখো। বাৰু বাৰু, এতিয়া কি আছে কোৱা, মোক শান্তিৰে থাকিবলৈ দিয়া। এই চেকখনক চহী কৰি দিয়ক, মোক পইচা কেইটামান লাগে। দিয়া। মেচিনটোত কাপোৰ ধুলে চাগে বৰ চাফা হয় নহয়? সেইকাৰণেহে কিনিছো। ভালেই হৈছে, তোমাৰ মনটো এবাৰ মেচিনটোত ধুই ল'বাচোন। মা, অক, তহঁতে ইয়াতে আছ? এয়া ল, এই মাহৰ ঘৰ চলোৱা পইচা। দে, বাপেৰৰ পৰা এয়া চেক লৈছোহে। মা, তহঁতে হঠাতে যে ইমান টকা দি ৱাশ্বিং মেচিন কিনিলি, মইচোন গমেই নাপালোঁ। আচলতে তোক ছাৰপ্ৰাইজ দিম বুলিহে কোৱা নাছিলোঁ। ঠিকেই, মই ভাল ছাৰপ্ৰাইজ হৈছোঁ। দীপাই তোক ছাৰপ্ৰাইজ দিম বুলি কৈছিলোঁ? বেছ ছাৰপ্ৰাইজ দিলে কালি মোক দীপাই, আজিলৈকে সেই ছাৰপ্ৰাইজটোৰ পৰা ওলাবই পৰা নাই। দেউতা, আপুনি ছাৰপ্ৰাইজ হ'লে নাই? মই আৰু আজি ছাৰপ্ৰাইজ হ'বলৈ নাই হ'ব পাৰে। বিয়াৰ পিছদিনাখনৰ পৰা যি ছাৰপ্ৰাইজ হ'লোঁ, আজিলৈকে হৈয়ে আছো। ঠিকেই কৈছে দেউতা, এই বিয়াৰ এমাহ নহওঁতেই ভাল ছাৰপ্ৰাইজ দিলে মোক। মই বাৰু অনুপক ফাঁকি দি কিবা ভুল কৰিছোঁ নেকি? তাক সকলো কৈ দিয়া উচিত হ'ব জানো? কি কৰোঁ এতিয়া মই?
তাই মোৰ পৰা কি লুকুৱাই আছে বাৰু? আসল কথাটো কি? এয়া মাহঁতৰ কিবা কাৰচাজি নহয়তো? তুমি? অ, মই। এতিয়া কোৱাচোন, কি জৰুৰী কথা আছিলে? মোক কেইদিনমানৰ কাৰণে ছুটী লাগিছিল। ছুটী? হ্যাঁ, সোনাপুৰত এটা ট্ৰেইনিং আছে, 10 দিনৰ কাৰণে। অহা মাহৰ প্ৰথমতে যাব লাগিব। মোকো লৈ যোৱা না? নিব পাৰিলেতো ভালেই আছিল, পিছে সকলো একেলগে থকা ব্যৱস্থা, ফেমিলি ইজ নট এলাউড। তেনেহলেতো উপায় নাই, হ'ব দিয়া। 10 দিনৰ কাৰণেহে, থাকিবা দিয়া। আচলতে বিয়াৰ পাছত বেলেগকে আমি থকাই নাই নহয়, সেইকাৰণে। পিছে তুমি এটা কাম কৰা, মাৰ ঘৰতে থাকাগৈ। নালাগে দিয়া, মা দেউতাহঁতে বেয়া পাব নহয়। কিয় বেয়া পাব, মই কম নহয়? নালাগে দেই, ভাবিব গিৰিয়েক নহলে থাকিবই নোৱাৰে। নোৱাৰিবতো, তাকেই কয় প্ৰেম। বিয়া 6 তাৰিখে, 2 দিনমান আগতীয়াকৈ যাব পাৰিলে ভাল হয়। খাই দিলে নহয়, মোৰ আকৌ এতিয়া ট্ৰেইনিং আছে বাহিৰত। কি হাইয়া, মই জানিছিলো নহয় কিবা এটা জেং ওলাবই বুলি। এ ৰ'ব দেউতা, জেং চেং একো নহয়, চব ব্যৱস্থা কৰিব লাগিব। ঘৰ ৰখা মানুহ এজন লাগিছিল। ঘপকে মানুহ এটা ক'ত পাবি? আছে আছে, আমাৰ অফিচৰ চকীদাৰ ল'ৰাজন আছে নহয়, তাকে কৈ দিম, কেইদিনমান থাকি দিব, কিবা এটা দি দিম। কিন্তু তাই ন ছোৱালীজনী সেই বাহিৰৰ ল'ৰাটোৰ লগত কেনেকে থাকিব? কিয় থাকিব তাই? সেইকেইদিন তাই মাক দেউতাকৰ লগত থাকিব। তাৰমানে সকলো ফালে অংক মিলি গৈছে। সকলো অংক মিলি গৈছে। হেৰি, কথা এটা কওঁ। আজি বেলিটো কোনফালে ওলাইছে? গোটেই জীৱনটো মোক দম দি দি আজি ইমান মৰমেৰে মাতিছা, পগল হোৱা নাইতো? মই বেয়া মানুহ, সদায় বেয়াটোকে কৰোঁ, কেতিয়াবা কিবা এটা ভাল কৰিবলৈ ওলালেও সন্দেহ। স্বাভাৱিক, প্ৰত্যেক জন্তুৰে সলনি নোহোৱা এটা স্বভাৱ থাকে। কি, মই জন্তু? ন, এটা দৃষ্টান্ত দিছো, কোৱা। হেৰি মানে, এই আমাৰ ডুমডুমাৰ নবীনৰ জীয়েকৰ বিয়া, সিদিনা আহি মাতি থৈ গৈছে, যাম দিয়ক। হে, আচল মতলবটো কোৱা। আজি বহুদিন ধৰি ঘৰখনৰ পৰা ওলোৱাই নাই, আৰু সেইখন আপোনাৰ পুৰণা ঘৰ, বলক এবাৰ আহোঁ। তোমাৰ বাবে পুৰণা ঘৰখনলৈ অত বছৰে যোৱা নাই, যাবৰ মন যায়েই এতিয়াচোন। অহ, কিমান দিন যে মানুহবোৰক লগ পোৱা নাই অ। তেনেহলে পুতেকক কওক যাওঁ বুলি। তাক আকৌ কিয় ক'ব লাগে, ইমান দিন তাক কৈ কাম কৰিছো নেকি? পুৰণা ঘৰখনলৈ যাবলৈ মন গৈছে, যাম। নহয়, এই বোৱাৰীজনী কেনেকে অকলে অকলে এৰি থৈ গ'লে সি যদি বেয়া পায়? বেয়া পাবলৈ আকৌ কিটো আছে, সিয়ে বোৱাৰীয়ে থাকিব আকৌ ঘৰত। ঠিক আছে, মই কিন্তু তাত থাকিলে 10-12 দিনমান থাকিম। এমাহ থাকিলেও মোৰ কোনো আপত্তি নাই। সেইখন ঘৰতে জন্ম হৈছিলোঁ, পঢ়া শুনা কৰিছিলোঁ, কলেজলৈ আহি তোমাৰ জালত পৰি সৌৰৰ ঘৰখনেই এতিয়া মোৰ ঘৰ হ'ল। এতিয়া দুখ মোৰহে হ'ল নহয়নে? ইমান দিনৰ মূৰত বোৱাৰী দেখি যে তোমাৰ সুমতি হৈছে, মোৰ ভাল লাগিছে। শুন, মাৰে মই এফালে যাম, বিয়া এখন আছে, গাঁৱৰ ঘৰলৈকে যাম, ভাইটো ছোৱালীজনীৰ বিয়া, তহঁতে এইখন ঘৰ দেখাই নাই। বাহ, ফুটৰ মুখত চোন ৰাম নাম, আজিলৈকে যোৱাৰ নামেই নাই, এইবাৰ আকৌ কি হ'ল? পুৰণা ঘৰখনলৈ যাবলৈ ওলাইহে বুজিলোঁ, তালৈ নগৈ কিমান অন্যায় কৰিলোঁ, এবাৰ যিয়েই নহওক যামেই। যাব যাব দেউতা, মাত্ৰ কওকচোন কেতিয়া যাব?
বিয়া আছে ভতিজা ছোৱালীজনী, তেতিয়া যাম। হয়লা, তাৰিখটো কি আছিল হে? বিয়া 6 তাৰিখে, দুদিনমান আগতীয়াকৈ যাব পাৰিলে ভাল হয়। অঁ খাই দিলে নহয়, মোৰ আকৌ এতিয়া ট্ৰেইনিং আছে বাহিৰত। কি হাইয়া, মই জানিছিলোঁ নহয় কিবা এটা জেং ওলাবই বুলি। এ ৰ'ব দেউতা, জেং চেং একো নহয়, চব ব্যৱস্থা কৰিব লাগিব। ঘৰ ৰখা মানুহ এজন লাগিছিল। ঘপকৈ মানুহ এটা ক'ত পাবি? আছে আছে, আমাৰ অফিচৰ চকীদাৰ ল'ৰাজন আছে নহয়, তাকে কৈ দিম, কেইদিনমান থাকি দিব, কিবা এটা দি দিম। কিন্তু তাই ন ছোৱালীজনী সেই বাহিৰৰ ল'ৰাটোৰ লগত কেনেকৈ থাকিব? কিয় থাকিব তাই? সেইকেইদিন তাই মাক দেউতাকৰ লগত থাকিব। তাৰমানে সকলোফালে অংক মিলি গৈছে। সকলো অংক মিলি গৈছে। হেৰি, এই দীপা বোলে অহা মাহত কেইদিনমান থকাকৈ ঘৰলৈ আহিব। ভাল কথাই হ'ল দিয়া, বিয়াৰ পাছত তাই তেনেকৈ থকাকৈ অহাই নাই নহয়। তাই ফোনটো পাই মোৰ মনটো একেবাৰে ভাল লাগি গৈছে। হেৰা, এই শাহু একজনীক যিমান বেয়া বুলি ভাবিছিলোঁ সিমান বেয়া নহয় বুইছা। তাকে, মানুহজনীৰ লোভটো অকণমান আছে। এই ৱাশ্বিং মেচিনটো পাই যেনিবা অকণমান ঠাণ্ডা হ'ল। বিয়াৰ আগতে যি বিহু দেখুৱাইছিল মই ভাবিছিলো বিয়া নহবই হ'ব পায়। মানুহজনীয়ে বেলেগ এজনী ছোৱালী ঠিক কৰি বাপেকৰ পৰা টকা বস্তু চব সৰকাইছিল। এই ল'ৰাই ফেপেৰি পাতি ধৰিলে কাৰণেহে সেইকাৰণেতো মই দীপাৰ অশান্তি হ'ব বুলি ভাবিছিলো। প্ৰথমতে অলপ দিগদাৰ কৰিছিলে, লাহে লাহে ঠাণ্ডা হৈ গৈছে। আমাৰ ছোৱালীকো চাব লাগিব নহয়, তাই বৰ সৰল ছোৱালী। তাই এইবোৰ একো তলা নলা বুজি পোৱা ছোৱালী নহয়। তাই আমাৰ একমাত্ৰ সন্তান, তাইৰ ভালটোৱে আমাৰ ভাল দিয়াচোন। নহ'লেনো আৰু কিটো আছে, আমাৰটো একাল গ'লে। হেৰা, তোমালোকৰ আৰু আমাৰ বেডৰুম দুটাত লগাব পৰাকৈ দুটা এচিৰ অৰ্ডাৰ দি থৈ আহিছোঁ। আগতে কোৱা নাই যে মা? টকাকেইটা যোগাৰ কৰিব পৰা নাছিল যে আজি গৈ দুটা অৰ্ডাৰ দি থৈ আহিছোঁ। বৰ ভাল কথা, মই এতিয়াই এওঁক কমগৈ। ইছৰাম, এতিয়া যে ৰাতি শুবলৈ ইমান ভাল হ'ব। বিলো পিছে ঠিক উঠিব। সেইটো হয়, পিছে উপায়তো নাই, কিবা এটা পাবলৈ হলেতো কিবা এটা এৰিবই লাগিব। ঠিক কৈছা, কিবা এটা পাবলৈ হলে কিবা এটা এৰিবই লাগিব। পিছে মা, বহুত টকা লাগিল নহয়নে? আগত বিয়া এখনো খাবলৈ যাব লাগে, এতিয়া ইমান টকা কিয় খৰচ কৰিলে? টকা পইচা ডাঙৰ কথা নহয় হে, আচল কথা হল মানুহৰ সুখান। হয় মা। বৌ ঘৰত নাই নেকি? নাই, ইয়াৰ লগত বজাৰলৈ ওলাই গৈছে। তোৰ শাহুৱেৰ কেনে? কেনে থাকিব আৰু, একেদৰে আছে। দম এটা দি থৈ আহিছো, জোন আহিলেও ফ্লেটৰ দুৱাৰ নুখুলিব কৈছো। বুঢ়ীয়ে অকলে অকলে ভাল থাকে দে। উপায়নো কি, পুতেকৰ চাকৰি, মইতো দিনৰ দিনটো ঘৰৰ ভিতৰত বহি বুঢ়ীক ৰখি থাকিব নোৱাৰো। বাৰু বাদ দে সেইবোৰ কথা, মই দুটা এচি কিনিব লাগে অ। এচি ক'ত লগাবি? আমাৰ দুটা ৰুমত দুটা। মোৰো গৰমত বৰ কষ্ট হয় অ, মোকো এটা লগাই দে। এইবাৰ নালাগে দে, পাছত কিবা এটা কৰিম। এনেই কৈছো, এনেই কোৱা নাই অ। শেষ মাৰ তোমাৰোতে, তই মোক অকণমান সহায় কৰি দে, তেতিয়া তোক মই এচি ডিচি যি লাগে চব দিম। কিন্তু তোক দেখি মোৰ এনেকুৱা লাগিছে যেন তই কিবা এটা ঘটনা ঘটাবি। ঘটাম, মই প্ৰথমেই ল'ৰাক কৈছিলোঁ এইজনীক আনিব নালাগে। মই মহলদাৰৰ পৰা বহুত বস্তু লৈছোঁ, আৰু বস্তু ল'ম। সি আকৌ মহলদাৰৰ যি একক নানি এইজনীকহে আনে। এতিয়া মোক যিখিনি বস্তুৰ প্ৰয়োজন মই গোটেইখিনি বস্তু আনিম, আৰু তাৰ পাছত মই এই কোষে দিম, তই চাই থাক। তথাপিও মা কচোন। শুন, আমি আমাৰ ঘৰৰ দুটা ৰুমতে দুটা এচি লগাই ল'ম। তাইতো ঘৰত নাই, চেকখনত মই চহী কৰি দিম। বা বা, চহী কৰি তাইক বুজাই দিম, ঘৰলৈকেহে টকা আনিব আকৌ। তই কিন্তু বৰ ভাল ফচাব পাৰিছ দেই, মই হোৱা হ'লে চাগে ইমানখিনি একো কৰিবই নোৱাৰিলোঁ হয়। ঠিক পাৰিছ তই, ঠিকে আছে দে, এনেকে গৈ থাক, আৰু বাকী ক'ত কি লাগে চব ভৰাই লাগে। আপোনালোকৰ এচি আছে নেকি বাৰু? হয় আছে।
মা বৰ গৰম নহয়নে বৰ মা ভিতৰত একেবাৰে থাকিব নোৱাৰি ৰবা তুই পাক ঘৰত গৰমত কাম কৰি আহি ঠাণ্ডাত অকণমান শান্তিৰে বহিব পৰাকৈ মই ব্যৱস্থা কৰি আছো মানে মানে তোমালোকৰ আৰু আমাৰ বেডৰুম দুটাত লগাব পৰাকৈ দুটা এচিৰ অৰ্ডাৰ দি থৈ আহিছো আগতে কোৱা নাই যে মা এ টকাকেইটা যোগাৰ কৰিব পৰা নাছিল যে আজি গৈ দুটা অৰ্ডাৰ দি থৈ আহিছো বৰ ভাল কথা মই এতিয়াই অকুমগে ইছৰাম এতিয়া যে ৰাতি শুবলৈ ইমান ভাল হ'ব বিলু পিছে ঠিক উঠিব সেইটো হয় পিছে উপায়োতো নাই কিবা এটা পাবলৈ হ'লেতো কিবা এটা এৰিবই লাগিব ঠিক কৈছা কিবা এটা পাবলৈ হ'লে কিবা এটা এৰিবই লাগিব পিছে মা বহুত টকা লাগিল নহয়নে আগত বিয়া এখনো খাবলৈ যাব লাগে এতিয়া ইমান টকা কিয় খৰচ কৰিলে টকা পইচা ডাঙৰ কথা নহয় হে আসল কথা হ'ল মানুহৰ সুখান হয় মা ভিতৰলৈ ব'লা আজিয়া চিকেন দীপাৰ পইচাৰ মোৰ ইয়াত এটকাও নাই মায়ে যিটোহে ধামাকা দিলে একেবাৰে চিকেনেই খুৱাই দিলো মাৰ মতি গতি কিন্তু সলনি হৈছে আগৰ মানুহজনী আৰু নাই একেবাৰে বদলি গৈছে ক্ৰেডিট গ'জ টু দীপা যিজনী মানুহে বিয়াৰ পাছতে নিজৰ ঘৰখন এৰি পুনৰ সেইখন ঘৰলৈ যাবলৈ ওলাইছে ইয়াতকৈ আনন্দৰ কথা মোৰ বাবে কি হ'ব পাৰে অঁ ঘৰখনত এনেকুৱা এটা দিন আহিব বুলি মই ভবাই নাছিলো ঠিকেই জিন্দাবাদ বোৱাৰী দেউতা গৈ থাকো হ'ব হ'ব ভালে কল থাকে মা হ'ব তুমি মাজে মাজে আহি ঘৰটো চাই চা মা ৰামু তই ঘৰটো ভালকৈ চাবি ৰাতি গেটৰ তলতো মাৰিবি পইচা দিছো নহয় হয় দিছে মাৰিবিতো মাৰিম ভয় কৰিবি নেকি নাই নকৰো আৰু শুন তই আমাৰ ঘৰটো চিনি পাৱ কিবা হলে আমাৰ ঘৰলৈকে হ'ব বাইদ হা মই ষ্টেচনলৈ যাম তই মোক ড্ৰপ কৰি থৈ আহিবি ঠিক আছে গৈ পা খবৰ এটা দিবি ভালকৈ যাবি হা আহিছো